Hi everyone, welcome to my channel. So from today's video, we are going to formally start the class 11 physics chapter. Now the first chapter in physics is physical world. Okay. Now this chapter is not that important from point of view of your class 11 syllabus. মানে এই চ্যাপ্টারটোত মার্কস ইমান বেশি নাই ঠিক আছে কিন্তু this chapter is important from point of view of study of physics, from point of view of study of science ঠিক আছে সায়েন্স আমি কেনেকে কেলে পঢ়ো ঠিক আছে সায়েন্স সাবজেক্টটো কেনেকে ডেভেলপ হ'ল ঠিক আছে আৰু তাৰপিছত সায়েন্সৰ বেলেগ বেলেগ ব্ৰাঞ্চেছ কি কি আছে ঠিক আছে আৰু what are the contribution of various scientists for the development of science, for the development of physics ঠিক আছে সেই গোটেই কথাখিনি মানে elaborate discussion নাই but এটা summary হিচাপে ক'ব পাৰা এই চ্যাপ্টাৰত দিয়া আছে ঠিক আছে সো ফার্স্ট অফ অল আমি এটো বুজিব লাগিব কি what is the development of science মানে science subject to develop কেনেকে হৈছে ঠিক আছে তো science subject to develop হ'বলৈ কাৰণে সোৱা এতিয়া কমন কথা কি তুমি এটা ন্যাচারাল ফেনোমেনা এটা অবজার্ভ কৰিছা ঠিক আছে সাপোজ এতিয়া নিউটনে যেনেকে অবজার্ভ কৰিলে কি আপেলটো পৰিলে ঠিক আছে নাও ইট ইজ এ ডিফারেন্ট ম্যাটার কি নিউটনে একচুয়ালি আপেলটো পঢ়া কাৰণে ল অফ গ্ৰেভিটেশনটো দিয়া নাছিলে এটো বেলেগ কিবা এটা অবজারভেশন আছিল এটো গ্ৰেভিটেশন চ্যাপ্টাৰত আমি পাম বাট কিন্তু কমন সেন্সৰ কথা কৈছো নিউটন হক বা যিকোনো মানুহ হক যদি হি আপেলটা পঢ়া দেখিছে ঠিক আছে সো देयर आर टू পসিবিলিটিজ মানে এটা পসিবিলিটি হ'ল কি মানুহ এটা চাইছে আপেলটো পঢ়া দেখিছে আপেল পৰিছে ওকে বাস আৰু হি এটো নোটিছে নকৰিলে বাট there is some other guy who observes ki apple ta porise so what is the reason apple to upor tolole kele porise apple to toloba oporle kele no hol thik ase aru upor tolole ahote kiman time lagile thik ase so he kotha kini jodi study koribole jay to bahut need theory develop hobo thik ase so he bostu kini observe korile he ami theory to develop koribo pari thik ase so he kotha to hol curiosity of human mind ঠিক আছে মানে so that is a difference between a human being and other animals okay মানে so science to এটা আমি যে ডেভেলপ করল science to human being হে ডেভেলপ কৰিলে এনেকুৱাটো নহয় মানে কি তোমাৰ dogs and cats এ বলে science ডেভেলপ কৰিছে মানে if at all had a develop এটা হেড লেভেলত এটা science যদি জানেও তো we are not aware of that but as per normal sense ki human beings are the most advanced beings in this universe মানে যোনটো নন ইউনিভার্স আছে নন ইউনিভার্স মানে কি এতিয়া যদি আমি তইটো জানো কি আৰ্থতহে মানুহ আছে লিভিং বিংস আছে বেলেগ কোনবাত যদি আছে যদিও মানে এতিয়ালৈকে গম পোৱা নাই ঠিক আছে মানে देयर आर सेवरल স্টাডিজ গোইং অন কি আৰ উই এলোন ইন দ্য ইউনিভার্স মানে আমি অকলে আছো নে আমাৰ লগত আৰু কোনবা আছে বাট যোনটো নন ইউনিভার্স আছে হেতুত আমি কব পাৰো কি উই আৰ দ্য মোস্ট এডভান্স বিংস কিন্তু আমি কেলে এডভান্স হয় কাৰণ আমি কিউৰিয়াস হয় আমি সদায় কিবা এটা বস্তু দেখিলে আমি জানিব বিচাৰো ঠিক আছে this is the importance of this chapter because so it is a curiosity of human question actually this should also be curiosity of you তোমার curiosity থাকিব লাগিব বস্তু শিকিবলৈ কাৰণে জানিবলৈ কাৰণে তেতিয়াহে তোমালোকে এতিয়া কালি পঢ়িলেকে তোমালোকে এটা লেভেলত তোমালোকে ফিজিক্স কেমিষ্ট্ৰি ম্যাথছ বায়োলজি এইবিলাক সাবজেক্ট পঢ়িছিলা ঠিক আছে এতিয়া হাই সেকেন্ডাৰী লেভেলত আৰু এটা বেলেগ লেভেলত পঢ়িবা তাৰ পিছত আৰু এটা লেভেলত যাবা ঠিক আছে কিন্তু এই সায়েন্সত তোমাৰ ইন্টারেস্ট টু ডেভেলপ তেতিয়াহে হ'ব যেতিয়া তোমাৰ ব্ৰেইনটো কিউৰিয়াস হ'ব তুমি জানিবলৈ চেষ্টা কৰিব লাগিব কি এটো কেলে হৈছে কি কাৰণ হৈছে ঠিক আছে নিজে বুজিবলৈ চেষ্টা কৰিবা নিজৰ ফ্ৰেণ্ডছৰ লগত ডিসকাস কৰিবা টিচাৰৰ লগত ডিসকাস কৰিবা ঠিক আছে তেতিয়াহে তোমাৰ সায়েন্সৰ ৰিয়েল ফিলটো আহিব ঠিক আছে সায়েন্সৰ ৰিয়েল নলেজটো আহিব ফিজিক্সৰ ৰিয়েল ফিলটো আহিব ফিজিক্স কেমিষ্ট্ৰি ম্যাথছ এইবিলাক সাবজেক্ট থিওৰিটিক্যাল সাবজেক্ট হয় কিন্তু পঢ়িব লাগে বুজিব লাগে ঠিক আছে এক্সপেৰিমেন্টালি অবজার্ভ কৰিব লাগে ওকে সো দ্যাট ইজ দ্য কিউৰিয়সিটি অফ হিউম্যান ওকে আচ্ছা এই কিউৰিয়সিটিটো কিয় কাৰণে হ'ব লাগিব অবজার্ভিং দ্য ফিজিক্যাল এনভায়রনমেন্ট মানে যোনটো আমাৰ সাৰাউন্ডিং এটমস্ফিয়াৰ আছে সাৰাউন্ডিং এনভায়রনমেন্ট আছে তো ইয়াত কি হৈ আছে ঠিক আছে যদি এতিয়া বলে বৰষুণ হৈ আছে বাহিৰত সো বৰষুণ হৈ আছে তাৰমানে ৰেইন ওয়াটাৰটো কোনটো এংগলত পৰি আছে ঠিক আছে সিধা পৰি আছে নে বেকা পৰি আছে ঠিক আছে মোশন ইন টু ডাইমেনশনত আমি এটা বস্তু পঢ়িম কি মানুহ এটা যদি এনেকৈ খুচকাই গৈ আছে বৰষুণৰ ভেলচিটি দিয়া আছে আৰু মানুহটো খুচকাই ভেলচিটি যদি তুমি জানা তেতিয়া আমব্ৰেলা যোনটো আছে আমব্ৰেলাটো কোনটো এংগলত থোৱা ছাতিটো কোনটো এংগলত থলে তুমি বৰষুণৰ পৰা বাচিবা ঠিক আছে তাতো এটা ফিজিক্স আছে তাতো এটা ম্যাথমেটিক্স আছে ঠিক আছে তাতো এটা সায়েন্স আছে মানে
So everywhere there is science, ঠিক আছে যদি এতিয়া বৰষুণ হৈ যায় তৎক্ষণাত, ঠিক আছে তো তুমি যোনটো ৰুমত আছা তাৰ হিউমিডিটি চেঞ্জ হ'ব, ঠিক আছে তো হিউমিডিটিটো আমি কিহত মেজাৰ কৰোঁ ইন পাৰ্চেণ্টেজ, ঠিক আছে so সেই মেজাৰমেণ্টৰ কাৰণেও চায়েন্স লাগিব, ঠিক আছে বিকজ ইউ নিড এ ডিভাইচ টু মেজাৰ হিউমিডিটি, ঠিক আছে ইউ নিড এ ডিভাইচ টু মেজাৰ প্ৰেছাৰ, you need a device to measure your body temperature, you need a device to measure the temperature of room, ঠিক আছে ঘড়িত কম্পাছ আছে, ঠিক আছে এটা কম্পাছটো দি আমি ডাইৰেকশ্যন লিয়াব পাৰোঁ, ঠিক আছে কিন্তু সেই ডাইৰেকশ্যনটো যে উলিয়াই কেনেকৈ উলিয়াই তাতো কনচেপ্ট আছে, ম্যাগনেটিজমৰ কনচেপ্ট আছে, আৰ্থছ ম্যাগনেটিজম আছে, তোমাৰ কম্পাছ নিডলটো যে থাকে ঠিক নিডলটো ম্যাগনেটিক হয়, ঠিক আছে চ' এইখিনি বস্তু আমি কেনেকৈ ডেভেলপ কৰিব পাৰিম প্ৰভাইডেড উই হেভ কিউৰিয়চিটি. So that is about curiosity of human. মানে সায়েন্সটো এইটো কাৰণে ডেভেলপ হ'ল মানে ইন দ্য ওল্ডেন এজ মানুহে অবজাৰ্ভ কৰিলে প্ৰথমটো কোনোবা অবজাৰ্ভ কৰিছিলে নহয় এইখিনি কথা, ঠিক আছে তাৰপিছতে বস্তুবিলাক ডেভেলপ হ'ল গ্ৰেভিটেশ্যন নিউটনে যেতিয়া নিউটনছ ল অফ গ্ৰেভিটেশ্যন দিলে তো সেই বস্তুটো নিউটনে অবজাৰ্ভ কৰিলে তাৰপিছতে থিয়ৰিখিনি দিলে, ঠিক আছে চ' দ্যাট ইজ curiosity of human mind is based on observing the physical environment and finding a meaningful pattern, ঠিক আছে ফাইণ্ডিং এ মিনিংফুল পেটাৰ্ণৰ কথাটো কেলৈ কৈছে মানে এতিয়া যেনেকৈ নিউটনেতো একচুৱেলি এইটো অবজাৰ্ভ কৰা নাছিলে কিন্তু সেইটো মানে বেলেগ কথা অবজাৰ্ভ কৰিছিলে, বেলেগ কথাটো মানে কি অবজাৰ্ভ কৰিছিলে সি একচুৱেলি মুনৰ মোশ্যনটো ষ্টাডি কৰিছিলে, ঠিক আছে মুনৰ মোশ্যনটো ষ্টাডি কৰিছিলে ছাৰাউণ্ডিং দ্য আৰ্থ এণ্ড তাৰ লগত কম্পেয়াৰ কৰিছিলে এক্সেলাৰেশ্যন অফ এ ফলিং এপল, ঠিক আছে চ' সি পেটাৰ্ণ এটা চাইছিলে, ঠিক আছে তো তাৰমানে যোনবিলাক জেনেৰেল অবজাৰ্ভেশ্যনছ চাইণ্টিফিক অবজাৰ্ভেশ্যনছবিলাক আছে ন তাত এটা জেনেৰেল এটা পেটাৰ্ণ এটা ফৰ্ম হয়, ঠিক আছে তো সেই পেটাৰ্ণটো যদি আমি অবজাৰ্ভ কৰিব পাৰোঁ তেতিয়া আমি সেই ফৰ্মটো জেনেৰেট কৰিব পাৰিম, সেই ফৰ্মটো বুজিব পাৰিম কি হৈছে কেনেকৈ হৈ আছে, ঠিক আছে মানে কথাটো হ'ল কি এই বস্তুটো কেনেকৈ ক'ব পাৰিছে এই বস্তুটো কি যেনেকৈ যোৱা নিউটনছ ল অফ গ্ৰেভিটেশ্যন এতিয়া মুনৰ মোশ্যনৰ পৰা এপেল পৰা কথা, ঠিক আছে এপেলটো যে পৰিছে কেনেকৈ ৰিলেট কৰিলে, ঠিক আছে চ' এই মুনৰ মোশ্যনটোৰ পৰাই আমি ষ্টাডি কৰিলোঁ কি মুনটো কেনেকৈ ৰিভল্ভ কৰি আছে ছাৰাউণ্ডিং দ্য আৰ্থ. From that concept it was developed how earth is revolving around the sun and all the planets also are revolving around the sun, that is because of gravitation force, yes so there is a definite pattern. Next এতিয়া আমি যে সায়েন্স বুলি যে কৈ আছোঁ, ঠিক আছে তো সায়েন্স ৱৰ্ডটো কেনেকৈ ডেভেলপ হ'ল তাৰো এটা কাহিনী মানে কি একচুৱেলি এইটো সায়েন্স টাৰ্মটো যোনটো ডেভেলপ হৈছে না এইটো গ্ৰীক ৱৰ্ড চেণ্টিয়া ইয়াৰ পৰা ডেভেলপ হৈছে, চেণ্টিয়া গ্ৰীকত আছিলে সেইটো বস্তু ইংলিছত গৈ পেলাই হৈ গ'ল চায়েন্স, ঠিক আছে আৰু সংস্কৃতত এইটো মানে এনেই বিজ্ঞান বুলি যে আমি কওঁ, ঠিক আছে এতিয়া লিখোঁতে এইটো বিজ্ঞান বুলি লিখিছে, ঠিক আছে তো সেইটো বিজ্ঞান অ'কে আৰু উৰ্দুত হৈ গ'ল ইলম ILM, ঠিক আছে টু ন' দ্য নেচাৰ, ঠিক আছে টু ন' ইয়ৰ ছাৰাউণ্ডিং, ঠিক আছে চ' দিছ চায়েন্স ইজ বেচিকলি ষ্টাডি অফ ইয়ৰ ছাৰাউণ্ডিং, your surrounding কি হৈ আছে কেলে হৈ আছে, ঠিক আছে so those observations study comes under science. Okay now next thing is history of science and technology. তো এতিয়া নেক্সট টপিকটো হ'ল হিষ্ট্ৰী অফ ছায়েন্স এণ্ড টেকনলজি, ঠিক আছে এতিয়া মই যদি এণ্টায়াৰ হিষ্ট্ৰী অফ ছায়েন্স এণ্ড টেকনলজি ক'বলৈ যাওঁ তো সেইটোতো মানে পচিবল নহয়, মানে মোৰ কাৰণেও পচিবল নহয়, টাইম চাফিচিয়েণ্ট নহয়, দিছ বৰ্ড ইজ নট চাফিচিয়েণ্ট টু ৰাইট, ঠিক আছে ইভেন মানে ইণ্ডিয়ান হিষ্ট্ৰী যোনটো আছে ইণ্ডিয়ান চাইণ্টিফিক এচিভমেণ্টৰ কথাখিনিও বহুত বেছি কথা আছে, ঠিক আছে তো তাৰ ভিতৰত কিছুমান ইম্পৰ্টেণ্ট কথা কিছুমান মই লিখিছোঁ যেনেকৈ এটা হ'ল তোমাৰ ইৰিগেশ্যন যোনটো ছিষ্টেমটো আছে, ইৰিগেশ্যনটো এটা চাইণ্টিফিক প্ৰচেছ হয়, ঠিক আছে চ' ইৰিগেশ্যন ৱাজ ডেভেলপড বাই ইণ্ডাছ ভেলী পিপল, ঠিক আছে চ' এৰাউণ্ড 4,500 years old দিছ টেকনলজি ৱাজ ন'ন টু আছ, ঠিক আছে তাৰপিছত ষ্টেণ্ডাৰ্ডাইজেশ্যন অফ ৱেইটছ এইবিলাক যে আজি যে দোকানত তুমি যদি যোৱা দোকানত যে ৱেইট 1 kg, আধা কেজি, 2 kg এইবিলাক যে ওজনৰ এইবিলাক থাকে যে তো তেতিয়া এই ইণ্ডাছ ভেলী টাইমতো তেনেকুৱা কিছুমান ষ্টেণ্ডাৰ্ড আছিলে, 1 kg 2 kg নহ'ব পাৰে, ঠিক আছে বাট কিছুমান ষ্টেণ্ডাৰ্ড অফ ৱেইটছ আছিলে কিন্তু ষ্টেণ্ডাৰ্ড অফ ৱেইটছটো এটা চাইণ্টিফিক প্ৰচেছ হয়, ঠিক আছে চ' সেই বস্তুটো তেতিয়া টাইমতে আছিলে 4,500 BC. অ'কে তাৰপিছত আৰ্যভট্টাৰ কথা তোমালোকে পঢ়িছা চাগে, আৰ্যভট্টাই তোমাৰ জিৰ' কণ্ট্ৰিবিউশ্যন দিছিলে, অকল জিৰ' নহয় মেথছত তেওঁ আৰু কণ্ট্ৰিবিউশ্যন আছে বাট মেজৰ কণ্ট্ৰিবিউশ্যন যোনটো তেওঁ জনা যায় সেইটো হ'ল কণ্ট্ৰিবিউশ্যন অফ জিৰ' মানে জিৰ' তুমি ভাবিছোৱা মেথছত যদি জিৰ' নাথাকে সেইটো টাইমতো এটা মেথছ আছিলে কিন্তু জিৰ' অহাৰ পিছত মেথছটো কিমান ইজি হৈ গ'ল, ঠিক আছে চ' দেট ৱাজ দ্য কণ্ট্ৰিবিউশ্যন অফ আৰ্যভট্টা. বৌদ্ধিয়ানাই কি দিছিলে, বৌদ্ধিয়ানাই তোমাৰ পাইথাগোৰিয়ান ট্ৰিপলেটছ মানে এই যে তোমাৰ যেনেকৈ 3, 4, 5
এটো এটা পাইথাগোৰিয়ান ট্ৰিপলেট বুলি কয় কাৰণ কেলে 3 স্কয়াৰ প্লাস 4 স্কয়াৰ ইকুৱেল টু 5 স্কয়াৰ হয় সো এনেকে কিছুমান নম্বৰস থাকে তিনটা নম্বৰৰ সেট যেনেকৈ দুটা নম্বৰ স্কয়াৰ কৰিলে থাৰ্ড নম্বৰৰ স্কয়াৰটো পোৱা যায় ঠিক আছে দুটা নম্বৰ স্কয়াৰ কৰি পেলাই যদি এড কৰো তেতিয়া তুমি থাৰ্ড নম্বৰৰ স্কয়াৰটো পাইছা মানে যেনেকৈ a স্কয়াৰ প্লাস b স্কয়াৰ ইকুৱেল টু c স্কয়াৰ ঠিক আছে সো তেনেকুৱা ট্ৰিপলেটছৰ অবজাৰভেশনটো বৌদ্ধিয়ানাই কৰিছিলে ইনফ্যাক্ট তেওঁ পাইথাগোৰাছ থিওৰেমটোৱে ষ্টেট কৰিছিলে বাট in a slightly different form ঠিক আছে তাৰ পিছত সুশ্ৰুতৰ নাম তোমালোকে শুনিছা চাগে ঠিক আছে সুশ্ৰুত is also known as the father of surgery Indian surgery ঠিক আছে তেওঁ কিতাপ লিখিছিলে সেই দিনত তেতিয়া টাইমত তোমাৰ on cataract ঠিক আছে around 1100 disease ওপৰত তেওঁ কিতাপ লিখিছিলে ঠিক আছে importance of various medicinal plants for treating various diseases তাৰ ওপৰত তেওঁ কিতাপ লিখিছিলে ঠিক আছে তো সুশ্ৰুত কন্ট্ৰিবিউশন টু ভয়ংকৰ কন্ট্ৰিবিউশন আছিল তাৰ পিছত যদি তোমালোকে দিল্লী গৈছা তো দিল্লীত মানে কুতুব মিনাৰৰ ওচৰত এটা আইৰন পিলাৰ এটা আছে ঠিক আছে সেই আইৰন পিলাৰটো যোনটো আছে হেতু আজিলৈকে ৰাষ্ট হোৱা নাই ঠিক আছে এটা তুমি ভাবিছোৱা কি সেই টাইমত মানে মেটালাৰ্জিটো কিমান ডেভেলপ হ'ব লাগিব ঠিক আছে আজি আমি কৈ আছো একদম we have scientific treatment of metals and metallurgy এটা ইমান এডভান্স হৈ গৈছে আমি এডভান্স লেভেল মেটেৰিয়েলছ ক্ৰিয়েট কৰিছো কিন্তু তুমি ভাবিছোৱা সেই টাইমত আইৰন পিলাৰ এটা ইৰেক্ট কৰিছে আৰু আজিলৈকে তাত ৰাষ্টিং হোৱা নাই ইমান বৰষুণ হৈ আছে আচ্ছা তিতিয়ানো বৰষুণ আৰু এতিয়া বৰষুণৰ মাজত ডিফাৰেন্স আছে কেলে আজিকালি যোনটো বৰষুণ হয় তাত এসিডিক ৰেইনফল বুলি কয় এসিড ৰেইন কাৰণ দিল্লীত এতিয়া পলিউশ্যন বহুত বেছি আছে তো তাৰমানে সেই এসিড ৰেইনটো যা তাত পৰিছে তাৰ পিছতো সেই বস্তুটো ৰাষ্ট হোৱা নাই ঠিক আছে সো তাৰমানে সেইটো টাইমত মেটালৰ্জিটো কিমান এডভান্স হ'ব লাগিব ঠিক আছে সো দিস ওয়্যাৰ সাম অফ দ্য contributions of Indian scientists, Indian people for the development of science as a whole. ठीक है so this is all about history of science and technology. ठीक है so next topic to hold what is science and scientific method. ठीक है so science to basically की hold study of nature. ठीक है nature की होय আছে কেনেকে होय আছে সেই বস্তুটো আমি স্টাডি কৰিব লাগিব ঠিক আছে স্টাডি কৰাৰ পিছত যোনটো নলেজ পাম সেই নলেজটো বেছিছত আমি থিওৰিটো আৰু ডেভেলপ কৰিব পাৰিব লাগিব ঠিক আছে তো হেতু হল সায়েন্স টাইপস সাইন্টিফিক মেথডটো কি হল মানে আমি থিওৰিটো ডেভেলপ কৰাৰ কথাটো যে কৈছো হাউ ইজ দিস পসিবল সো বেসিক্যালি যোনটো সাইন্টিফিক মেথড হয় ইট ইজ কম্বিনেশন অফ স্টেপস অর ইন্টারকানেক্টেড স্টেপস অফ সিস্টেমেটিক অবজারভেশন কন্ট্রোলড এক্সপেরিমেন্টস তুমি অবজার্ভ কৰিছা তাৰ পিছত সেই অবজারভেশনৰ বেসিছত কিছুমান এক্সপেৰিমেন্টস কৰিছা কন্ট্রোল এক্সপেৰিমেন্টস ঠিক আছে mathematical modeling experiments of basis of তুমি এটা mathematical model এটা ক্ৰিয়েট কৰিছা ঠিক আছে and then prediction and verification or falsification of theories মানে তুমি থিওৰিটো ডেভেলপ কৰিব পাৰা ঠিক আছে কি বলে এনেকুৱা হ'ব পাৰে ঠিক আছে বা যদি অলৰেডি কিছুমান এস্টাবলিশ থিওৰি আছে সেই থিওৰি তুমি ৰং প্ৰুভ কৰিব পাৰা ঠিক আছে if possible ঠিক আছে so that is the scientific method. Okay, so this is all about science and scientific method. It is a scientific method of কথা কৈছো তাক মানে সদায় এনেকুৱা নহয় কি আমি যোনটো বস্তু অবজার্ভ কৰিছো on those things only we are able to give a scientific method. Some theories are developed based on thoughts or conjectures. ঠিক আছে basically speculation বা conjecture মানে কি হয় কি আমি guess কৰিছো without any proof. ঠিক আছে আমি ভাবিছো এনেকুৱা হ'ব পাৰে scientific methodত হেতু এটা acceptable theory বা acceptable place এটা আছে কেলে acceptable place এটা আছে মানে suppose কিবা এটা বস্তু proof হোৱা নাই ঠিক আছে কিন্তু তুমি ভাবিছা কি এটো পসিবল হ'ব পাৰে ঠিক আছে তো তুমি যদি এই কথাটো বেলেগ সায়েন্টিষ্টক কোৱা হেতে এই কথাটো শুনিব for them it is an acceptable fact কিয় কাৰণ আজি তুমি proof কৰিব পাৰা নাই but who knows what happens tomorrow you may be able to prove তুমি proof কৰিব নোৱাৰা কোনোবা বেলেগে proof কৰিব পাৰিব বা তুমি আজি যোনটো কথা কৈছা আজি পা 100 বছৰ পিছত কোনোবা এটো proof কৰি দিব পাৰে তো তেতিয়া হেতু এটা সায়েন্স হৈ যাব ঠিক আছে সো এখানে সায়েন্টিফিক মেথডত মানে স্পেকুলেশন আৰু কনজেকচাৰৰ এটা প্ৰপাৰ প্লেস আছে ঠিক আছে বাট তাৰ মানে এটো নহয় কি তুমি জিডি কবা ঠিক আছে বাট উইথ মানে তুমি যোনটো কথা কৈছা তাৰ এটা মানে কিছুমান তোমাৰ হিচাপত লজিক্যাল এক্সপ্লেনেশনও থাকিব লাগিব ঠিক আছে বাট they have a proper place they are accepted in a scientific way of studies or scientific method. Okay, next important thing about science is ever dynamic ঠিক আছে ever dynamic মানে কি মানে অনবৰতে চেঞ্জ হৈ থাকে মানে there are
always room for improvement ঠিক আছে there is no final theory in science ঠিক আছে ফাইনাল থিওরি মানে কি আমি সায়েন্সত এনেকুৱা নকওঁ কি মানে এটা যে মই কৈছো স্পেকুলেশন আৰু কনজেক্টৰ মানে ঠিক আছে এটা স্পেকুলেশন আৰু কনজেক্টৰ মানে হেতু থিওরি একসেপ্টেবল নহয় মানে আজি দিনত হেতু থিওরি নাই কিন্তু ফিউচাৰ হ'ব পাৰে তো সেইকাৰণে আমি মানি লৈছো কি এটো ঠিক আছে এটো এটা সাইন্টিফিক মেথড হয় সো তেনেকে যোনবিলাক থিওরি এতিয়া এস্টাবলিশ আছে কাইলে এটো প্ৰুভ হৈ যাব পাৰে এটো মানে ৰং তেতিয়া এটো আকৌ মানে হেতু কোনো নপঢ়িব তেতিয়া ঠিক আছে এটো মানে কেনেকৈ হল কথাটো মানে যেনেকৈ চোৱা আগৰ দিনত এটা থিওৰি আছিলে কি আৰ্থ ইজ দ্য সেন্টাৰ অফ দ্য ইউনিভাৰ্স অৰ আৰ্থ ইজ দ্য সেন্টাৰ অফ দ্য সোলাৰ সিস্টেম সো দ্যাট ইজ কল্ড দ্য জিওসেন্ট্ৰিক থিওৰি ঠিক আছে সো তাৰ মানে এই থিওৰিটো মতে কি আছিল কি আৰ্থ ইজ দ্য সেন্টাৰ অফ দ্য সোলাৰ সিস্টেম এণ্ড অল দ্য প্লেনেটস আৰ ৰিভলভিং এৰাউণ্ড দ্য আৰ্থ সো তেতিয়া দিনত যোনবিলাক ষ্টুডেণ্ট আছিলে হেঁতেতো ফিজিক্সত বা সায়েন্সত এইটো বস্তু পঢ়িছিলে কি আৰ্থ ইজ দ্য সেন্টাৰ অফ সোলাৰ সিস্টেম ঠিক আছে কিন্তু তাৰ পিছত যেতিয়া এইটো থিওৰি আহিলে কি নাই আৰ্থ সেন্টাৰ নহয় actually sun center হয় heliocentric theory আছে মানে কি helio মানে sun এটো আমি পাছত আমি gravitation পাম কি sun is the center of the solar system and all the planets are revolving so তামনে থিওরি তো চেঞ্জ হ'ল না আৰ্থ আগতে সেন্টাৰত আছিল তেতিয়া সেই থিওৰিটো একসেপ্টেবল আছিল তেতিয়া হেতু পঢ়িছিলে ঠিক আছে পাছত গম পালে নাই sun centered আছে তাৰপিছত আমি এতিয়া এটো পঢ়িছো কি নাই sun is the center of the solar system and all the planets are revolving around the sun ঠিক আছে সো তামনে সায়েন্সও চেঞ্জ হ'ল নাই ঠিক আছে সো এখানে কৈছে সায়েন্স ইজ ever dynamic ঠিক আছে ইয়াত মানে কোনো থিওরি ফাইনাল নহয় মানে এটো যে হ'ব এটো কোনো এনেকুৱা থিওরি নাই ঠিক আছে আচ্ছা নেক্সট আমি আহো কি ন্যাচারাল সায়েন্স মানে ফিজিক্স আমি যে কৈছো সায়েন্স ইজ এ স্টাডি অফ নেচার ফিজিক্স ইজ স্টাডি অফ নেচার एक्चुअली যদি ওভারঅল যোনটো সায়েন্স হয় এই সায়েন্সটো কয় ন্যাচারাল সায়েন্স ঠিক আছে এখানে সায়েন্সক কয় স্টাডি অফ নেচার ঠিক আছে তো এই ন্যাচারাল সায়েন্স আছে ন্যাচারাল সায়েন্সৰ দুটা ব্রাঞ্চ আছে ঠিক আছে এটা হল লাইফ সায়েন্স আৰু এটা হল ফিজিক্যাল সায়েন্স ঠিক আছে এটা লাইফ সায়েন্সত তোমাৰ বটনি জুলজি বায়োটেকনলজি ঠিক আছে বায়োফিজিক্স তাত ফিজিক্স বুলি আছে বস্তু টার্মটো কিন্তু एक्चुअली ইট ইজ এ পার্ট আন্ডার লাইফ সায়েন্স ঠিক আছে সো তাত জিন টেকনলজি জেনেটিক্স মাইক্রোবায়োলজি এগুলো সব লাইফ সায়েন্সত আহে ঠিক আছে ফিজিক্যাল সায়েন্সত কি হয় ফিজিক্যাল সায়েন্সত আমাৰ ফিজিক্স আহে কেমিস্ট্রি আহে এস্ট্রোনমি আহে এস্ট্রোফিজিক্স আহে ঠিক আছে আর্থ সায়েন্স আহে এগুলো সব ফিজিক্যাল সায়েন্স আন্ডাৰত আহে ঠিক আছে সো এই পার্ট টু ফিজিক্স কেমিস্ট্রি এখিনি হল আন্ডার ফিজিক্যাল সায়েন্স আৰু বটনি জুলজি মাইক্রোবায়োলজি বায়োফিজিক্স এখিনি হল আন্ডার লাইফ সায়েন্স আৰু ন্যাচারাল সায়েন্সৰ এই দুটা হল ব্রাঞ্চ ঠিক আছে সো দ্যাট ইজ ন্যাচারাল সায়েন্স এন্ড ইটস ব্রাঞ্চেস ঠিক আছে সো ন্যাচারাল সায়েন্সৰ কথাখিনি জানা পিছত ঠিক আছে এতিয়া আমি মানে ফিজিক্স সাবজেক্টত জাস্ট সোমাও ঠিক আছে স্টার্ট হ'ব এতিয়া ফিজিক্স সাবজেক্টটো তো সাবজেক্টটো স্টার্ট করতে আমি সাবজেক্টৰ নামটো প্ৰথমতে চিনাকি হ'ব লাগিব যেনেকৈ আমি কাবাৰ লগত প্ৰথম লগ পালে আমি প্ৰথমতে নামটো জানিব লাগিব ঠিক আছে সো নামটো সাবজেক্টটো হ'ল এতিয়া ফিজিক্স শব্দটো যে আছে ঠিক আছে এই স্টাডি অফ নেচাৰ বুলি তো কৈছো বাট এই ফিজিক্স শব্দটো ক'ব আহিলে এই ফিজিক্স শব্দটো আহিলে আই ফিজিকি বা ঠিক আছে এই আই ফিজিকি মানে এইটো বা গ্ৰীক ল্যাঙ্গুৱেজত লিখিছো এইটো ইটা এইটো ফাই এইটো নিউ এইটো সিগমা এইটো আই এইটো কাপ্পা এইটো ইটা ঠিক আছে সো দিস ইজ আই ফিজিকি সো আই ফিজিকি ইজ দ্য স্টাডি অফ নেচার সো এই আই ফিজিকি যোনটো টার্মটো আছে তাৰপা ফিজিকা তাৰপিছত ফিজিক্স ডেভেলপ হ'ল ইংলিছত এইটো ফিজিক্স বুলি কয় ঠিক আছে আৰু আমাৰ মানে হিন্দী ল্যাঙ্গুৱেজত বা সংস্কৃতত এইটো ভৌতিকি ঠিক আছে ভৌতিক বিজ্ঞান ভৌতিক শাস্ত্ৰ ঠিক আছে সো দ্যাট ইজ দ্য টার্ম ফিজিক্স নামটো এনেকৈ ওলাল ঠিক আছে তো নামটো আমি গম পালো ফিজিক্সটো কোপা গলে আই ফিজিকি ঠিক আছে সো নাও ফিজিক্সৰ নামটো জানা পিছত ঠিক আছে নেক্সট উই নিড টু নো কি হোৱাট আৰ দ্য মেইন থ্ৰাষ্ট ইন ফিজিক্স ঠিক আছে মানে ফিজিক্স এজ এ সাবজেক্টটো কেনেকৈ ডেভেলপ হ'ল ঠিক আছে বা ফিজিক্স এজ এ সাবজেক্ট আমি যে পঢ়িম সেইটো কি বেসিছত পঢ়িম সো তাৰ কাৰণে দুটা বেসিস হ'ল এটা হ'ল ইউনিফিকেশন আৰু এটা হ'ল ৰিডাকশনিজম ঠিক আছে ইউনিফিকেশন আৰু ৰিডাকশনিজম এটা দুটা বস্তু টার্ম কিটা মিনিং কি হয় সো ইউনিফিকেশন মানে কি আমি মানে কমপ্লেক্স থিওরি কিছুমান যোনবিলাক আছে নহয় সেইখিনি কিছুমান সিম্পল থিওরিত এক্সপ্লেইন কৰিব লাগিব কিছুমান কমপ্লেক্স ফেনোমেনা যোনবিলাক আছে সেইখিনি আমি সিম্পল থিওরিত এক্সপ্লেইন কৰিব লাগিব ঠিক আছে এটা আমি কেনেকৈ এক্সপ্লেইন কৰিম যেনেকৈ এতিয়া হ'ল এক্সাম্পল নিউটনছ ল অফ গ্ৰেভিটেশ্যন ঠিক আছে সো নিউটনছ ল অফ গ্ৰেভিটেশ্যনৰ বেসিছত আমি এটো এক্সপ্লেইন কৰিব পাৰো কি যিকোনো এটা বস্তু তললৈ কেনেকৈ পৰে ঠিক আছে বাট on the basis of Newton's law of gravitation we can also explain
the revolution of moon around earth. We can also explain the revolution of earth around sun. Revolution of earth around sun is a very complex process. Revolution of moon around earth is a very complex process, but Newton's law of gravitation is not that complex. ঠিক আছে, so he এটা simple law আমি যে বেলেগ বেলেগ বস্তু আমি এক্সপ্লেইন কৰিব পাৰো, so that is called unification. ঠিক আছে, unification মানে ইউনাইট কৰিছে বেলেগ বেলেগ কনসেপ্টটো এটা সিঙ্গল কনসেপ্টে ইউনাইট কৰিছে. ঠিক আছে, বেলেগ বেলেগ কনসেপ্ট কি হল, রিভলিউশন অফ মুন হল অ্যারাউন্ড আর্থ, রিভলিউশন অফ আর্থ হল অ্যারাউন্ড সান. সো এইবিলাক বেলেগ বেলেগ কনসেপ্ট হেতক ইউনিফাইড কোনে কৰিলে, নিউটনস ল অফ গ্ৰেভিটেশন. ঠিক আছে, সো হেতু এটা এক্সাম্পল, এটো ইয়াত মই লিখি দিছো ল অফ গ্ৰেভিটেশন. ঠিক আছে, ইউনিফিকেশন আৰু এটা বস্তু আছে ল অফ ইলেক্ট্ৰোম্যাগনেটিজম. ল অফ ইলেক্ট্ৰোম্যাগনেটিজম. So basically ইয়াত মানে ম্যাক্সওয়েলে চাৰিটা ইকুৱেশ্যন দিছিলে. ঠিক আছে, এই চাৰিটা ইকুৱেশ্যন কি আছিলে, এটা আছিলে গছ ল ইন ইলেক্ট্ৰোষ্টেটিক্স, এটা আছিলে গছ ল ইন ম্যাগনেটিজম, ঠিক আছে, ফ্যাৰাডে ল আছিলে, আৰু এটা এম্পিয়াৰ ম্যাক্সওয়েল ল. তো এই চাৰিটা ল ওপৰত চাৰিটা ইকুৱেশ্যন ম্যাক্সওয়েলে দিছিলে. ঠিক আছে, সো সেই ম্যাক্সওয়েল ইকুৱেশ্যন যোনটো আছে সেই চাৰিটা ইকুৱেশ্যনে গোটেই ইলেক্ট্ৰোম্যাগনেটিক থিওৰিটো এক্সপ্লেইন কৰিব পৰা যায়. ঠিক আছে, সো দ্যাট ইজ দ্য ল অফ ইলেক্ট্ৰোম্যাগনেটিজম. তাৰমানে আমি গোটেই ইলেক্ট্ৰোম্যাগনেটিক থিওৰিটো, ঠিক আছে, ইনক্লুডিং দ্য ৱৰ্কিং অফ এণ্টিনা, ৰেডিঅ' ৱেভছ, অল দোজ থিংছ can be explained on the basis of those four equations. So those four equations are the fundamental equations, and hey চাৰিটা ইকুৱেশ্যনে গোটেই ইলেক্ট্ৰোম্যাগনেটিক থিওৰিটো কম্বাইন কৰি দিছে. ঠিক আছে, so that is the unification concept of physics. ঠিক আছে, so basically ল অফ ইলেক্ট্ৰোম্যাগনেটিজমটো আমি সেকেন্ড ইয়াৰ পাম. ঠিক আছে, ল অফ গ্ৰেভিটেশনটো ফার্স্ট ইয়াৰ পাম, অবভিয়াসলি গ্ৰেভিটেশন চ্যাপ্টাৰ পাম. ঠিক আছে, সো দিস ইজ অল এবাউট ইউনিফিকেশন. ঠিক আছে, সো ৰিডাকশনিজমত কি হয় কি আমি এটা ডাঙৰ সিস্টেমৰ প্ৰপাৰ্টি ষ্টাডি কৰিব পাৰিম বেসড অন ষ্টাডি অফ সিম্পল ইন্ডিভিজুৱেল কম্পোনেন্টস অফ দ্য সিস্টেম. ঠিক আছে, ইট ইজ লাইক মানে তুমি এটা বিল্ডিঙৰ আইডিয়া কৰিব পাৰিছা, ঠিক আছে, বাই ষ্টাডিং দ্য নেচাৰ অফ দ্য ব্ৰিক্স এণ্ড দ্য চিমেণ্ট ইউজড. ঠিক আছে, মানে স্মল ইউনিটৰ ষ্টাডি কৰি পেলাই তুমি ডিডিউচ কৰিছা, মানে তুমি গোটেই বিল্ডিংটো ষ্টাডি কৰা নাই, তুমি স্মল এলিমেণ্টছ যোনবিলাক আছে ব্ৰিক্স লগত ষ্টাডি কৰিছা, কিন্তু সেই স্মল ইউনিটছৰ ষ্টাডি কৰি পেলাই তুমি গোটেই চিষ্টেমটোৰ আইডিয়া কৰিব পাৰিছা. চ' দেট ইজ কল্ড ৰিডাকশ্যনিজম. ঠিক আছে, চ' এই কনচেপ্টটো ক'ত আহে, এই কনচেপ্টটো আমাৰ থাৰ্মোডাইনামিক্সত আহে. ঠিক আছে, থাৰ্মোডাইনামিক্স এইটো ফাৰ্ষ্ট ইয়াৰতে পালোঁ দেই, থাৰ্মোডাইনামিক্স. ঠিক আছে, চ' থাৰ্মোডাইনামিক্সত আমি নৰ্মেলি টেম্পাৰেচাৰ, প্ৰেছাৰ, ঠিক আছে, ইণ্টাৰনেল এনাৰ্জি, এন্ট্ৰপি, এইবিলাকৰ বিষয়ে আমি ষ্টাডি কৰোঁ. ঠিক আছে, তো ইয়াত আমি কি কৰোঁ, এই টেম্পাৰেচাৰ যেতিয়া আমি ষ্টাডি কৰোঁ, তো টেম্পাৰেচাৰ এটা থাৰ্মোডাইনামিকেল চিষ্টেম যদি এটা আছে, সেই চিষ্টেমটোত যদি আমি কোনোবা এটা পইণ্টত টেম্পাৰেচাৰটো ষ্টাডি কৰিছোঁ কি টেম্পাৰেচাৰ বোলে 30 ডিগ্ৰী চেলচিয়াছ আছে, তো তাৰমানে আমি এইটো ধৰিম কি গোটেই চিষ্টেমটোৰ টেম্পাৰেচাৰ 30 ডিগ্ৰী চেলচিয়াছ আছে. ঠিক আছে, চ' তাৰমানে আমি কোনোবা এটা পইণ্টৰ ইনফৰ্মেশ্যন যদি পাওঁ, তো তাৰপৰা আমি ডিডিউচ কৰিব পাৰোঁ কি গোটেই চিষ্টেমটোৰ ইনফৰ্মেশ্যনটো কেনেকুৱা হ'ব. ঠিক আছে, চ' দেট ইজ কল্ড ৰিডাকশ্যনিজম. আচ্ছা, চ' নেক্সট এতিয়া আমি পঢ়িম কি মানে ফিজিক্সৰ যে এতিয়া বেলেগ বেলেগ ব্ৰাঞ্চবিলাক যে আছে, ঠিক আছে, চ' সেই ব্ৰাঞ্চবিলাক কেনেকৈ ক্লাছিফাইড হয়, তো তাৰ কাৰণে এটা টপিক আছে ডোমেইনছ ইন ফিজিক্স. ঠিক আছে, চ' বেচিকলি ইন ফিজিক্স উই হেভ টু ডোমেইনছ. One is called the macroscopic domain and the other one is called microscopic domain. ঠিক আছে, so macroscopic domain কি আহে, macroscopic domain আহে কি মানে তুমি যদি লেবৰেটৰীত কিবা এটা মেজাৰমেণ্ট কৰিছা, ঠিক আছে, বা টেৰেষ্ট্ৰিয়েল অবজাৰভেশ্যন মানে আৰ্থত কিছুমান অবজাৰভেশ্যন লৈছা উইথ ৰেচপেক্ট টু আৰ্থ, বা কিছুমান অবজাৰভেশ্যন এষ্ট্ৰনমিকেল অবজাৰভেশ্যন লৈছা. ঠিক আছে, চ' অল দোজ অবজাৰভেশ্যনছ উইল কাম আণ্ডাৰ মাইক্ৰস্কোপিক ডোমেইন. ঠিক আছে, কিন্তু যদি এটমিক লেভেলত, মলিকুলাৰ লেভেলত, নিউক্লিয়াৰ লেভেলত কিবা অবজাৰভেশ্যন কৰিছা, চ' দোজ অবজাৰভেশ্যনছ কামছ আণ্ডাৰ মাইক্ৰস্কোপিক ডোমেইন. ঠিক আছে, এই মাইক্ৰস্কোপিক ডোমেইনত যোনটো ফিজিক্সৰ পাৰ্ট এটা আছে, চ' দেট কামছ আণ্ডাৰ ক্লাছিকেল মেকানিক্স. ঠিক আছে, চ' ক্লাছিকেল মেকানিক্স বেচিকলি তোমাৰ ইয়াত কি আছে, ইয়াত যোনটো নৰ্মেল মেকানিক্স আমি যোনটো কওঁ, ঠিক আছে, মানে নিউটনে যোনটো থিয়ৰী দিছিলে, ঠিক আছে, নিউটনিয়ান মেকানিক্স বুলি কোৱা হয়, তো দেট ইজ মেকানিক্স, ইলেক্ট্ৰোডাইনামিক্স,
Electrodynamics মানে এটো second year কাম, that is motion of charge particle in electric field, motion of charge particle in magnetic field, ঠিক আছে, how a current carrying conductor behaves in a magnetic field, ঠিক আছে, all those things will come under electrodynamics. So basically mechanics part to আমি class 11 ত পঢ়িম, electrodynamics part to আমি class 12 ত পঢ়িম, ঠিক আছে। ইয়াত আৰু এটা part optics. So optics to আমি optics ৰ দুটা part আছে, ray optics, wave optics. This is optics means study of light, study of this microscope, all other optical instruments, ঠিক আছে। So these things will also come in class 12, ঠিক আছে। তাৰপিছত আৰু এটা part হ'ল thermodynamics. Thermodynamics, ঠিক আছে। So that will study in class 11, that is study of temperature, internal energy, entropy and other process of a system, thermodynamical system. So that will come under thermodynamics, ঠিক আছে। So this will study, this is class 11, ঠিক আছে, this is class 11, this is class 12, this is also class 12. আচ্ছা, কিন্তু এতিয়া কথাটো হ'ল কি মাইক্ৰোস্কোপিক লেভেলত আমি মানে ডাঙৰ ডাঙৰ বস্তু কিছুমান পঢ়িছোঁ, ঠিক আছে। গ্ৰেভিটেশ্যনৰ কথা পঢ়িছোঁ, এতিয়া মেকানিক্সত তোমাৰ গ্ৰেভিটেশ্যনৰ কথা আহিব, ঠিক আছে, বা ৰোটেশ্যন মোশ্যনৰ কথা আহিব, কোনোবা এটা হুইল এটা ঘূৰিছে তাৰ কথা আহিব, ঠিক আছে। কিন্তু এতিয়া ইয়াত এতিয়া মাইক্ৰোস্কোপিক ডোমেইন যোনটো মই ক'লোঁ, তাত আমি এটমছ, মলিকিউলছ, নিউক্লিয়াছৰ বিষয়ে আমি পঢ়িছোঁ, ঠিক আছে। তো এটা ডাউট এটা আহিব পাৰে কি ইয়াৰ এইখিনি বস্তু যদি পঢ়িছোঁ, তো মেকানিক্সত এটা বল এটা মুভ কৰিছে, ঠিক আছে, মাইক্ৰোস্কোপিক ডোমেইনত মলিকিউল এটা এটম এটা মুভ কৰিছে। চ' what is the difference between the motion of a ball and a motion of a atom or motion of electron, proton or other antiparticles, quark, ঠিক আছে। So what is the difference, ঠিক আছে। তো ইয়াৰ কাৰণে এটা বেলেগ এটা ডোমেইন কেলে কৰিবলগীয়া হ'ল, ডোমেইনটা বেলেগ এইটো কাৰণে কৰিবলগীয়া হ'ল কি ক্লাছিকেল মেকানিক্সে মানে যোনটো নৰ্মেল মেকানিক্স, নিউটনিয়ান মেকানিক্স যোনটো আছে, এই মেকানিক্সটোৱে মানে এটমিক থিয়ৰিক এক্সপ্লেইন কৰিব নোৱাৰে, ঠিক আছে। এটমিক থিয়ৰিক আমি এক্সপ্লেইন কৰিব নোৱাৰোঁ বা কোৱাণ্টাম মেকানিক্সক এক্সপ্লেইন কৰিব নোৱাৰে, মানে কোৱাণ্টাম মেকানিক্স যে বেলেগ এটা চায়েন্স ডেভেলপ কৰিবলগীয়া হ'ল, ঠিক আছে, টু এক্সপ্লেইন দ্য বিহেভিয়াৰ অফ এটমছ, চাব এটমিক পাৰ্টিকলছ। চ' দেট ইজ বিকজ কোৱাণ্টাম মেকানিক্স ছাবজেক্টটো এইটো কাৰণে ডেভেলপ হ'ল বিকজ ক্লাছিকেল মেকানিক্সে এইখিনি বস্তু এক্সপ্লেইন কৰিব নোৱাৰিলে, ঠিক আছে। চ' দেট ইজ দ্য ৰিজন উই হেভ টু ডোমেইনছ, মাইক্ৰস্কোপিক ডোমেইন এণ্ড মাইক্ৰস্কোপিক ডোমেইন। চ' নেক্সট উই হেভ দিছ টপিক অফ ফিজিক্স, টেকনলজি এণ্ড ছ'চাইটি। মানে ফিজিক্স এজ এ ছাবজেক্ট মানে এইটো যে ডেভেলপ হৈছে, দেট ইজ বিকজ অফ দ্য নিড অফ দ্য ছ'চাইটি, ঠিক আছে। মানে কি যেনেকৈ এতিয়া থাৰ্মোডাইনামিক্স, ঠিক আছে, এতিয়া থাৰ্মোডাইনামিক্স টপিকটো আমি কেলৈ পঢ়িব লাগে, ঠিক আছে, থাৰ্মোডাইনামিক্সৰ বিষয়ে ইমান ষ্টাডি কেলৈ দৰকাৰ, দেট ইজ বিকজ by the knowledge of thermodynamics you can improve on the efficiency of heat engine. Heat engine এটা যে আছে, heat engineৰ আমি efficiency কেনেকৈ ডেভেলপ কৰিব পাৰিম যেতিয়া আমাৰ থাৰ্মোডাইনামিক্সৰ আইডিয়াটো থাকিব, ঠিক আছে। চ' দেট ইজ দ্য ইম্পৰ্টেঞ্চ অফ ফিজিক্স। নাও চিমিলাৰলি এতিয়া থিয়ৰী অফ ইলেক্ট্ৰিচিটি এণ্ড মেগনেটিজম, নাও থিয়ৰী অফ ইলেক্ট্ৰিচিটি এণ্ড মেগনেটিজম ডেভেলপ হোৱাৰ কাৰণে আমি পিছত আমি এইটো ডেভেলপ হ'ব পাৰিলোঁ থিয়ৰী অফ ৱায়াৰলেছ কমিউনিকেশ্যন, ঠিক আছে। চ' ৱায়াৰলেছ কমিউনিকেশ্যন ইজ এণ্টায়াৰলি বেছড অন থিয়ৰী অফ electricity and magnetism. So that is the application of science and its practical application, ঠিক আছে। Science subject to independently মানে untouched by other thing নহয়, ঠিক আছে, they have wide practical applications, okay. So these are the relation between physics, technology and society, ঠিক আছে। So these are the things which are there in physical world. Actually this is the first part of the chapter, মানে এই চেপ্টাৰটো মই দুটা ভিডিঅ'ত আপলোড কৰিম, ঠিক আছে। চ' আজিৰ ভিডিঅ'টোত মই হাফ পাৰ্ট ডিছকাছ কৰিছোঁ। চ' বেছড অন দিছ ইউ প্লিজ গ' থ্ৰু ইয়ৰ NCERT টেক্সটবুক, ঠিক আছে, NCERT টেক্সটবুকখনো এবাৰ পঢ়ি চোৱা, ঠিক আছে। ইউ উইল এনজয় দিছ চেপ্টাৰ। বাট এই চেপ্টাৰটো পঢ়োঁতে খালি এইটো এনেকৈ নপঢ়িবা মানে কি পৰীক্ষাত কি কুৱেশ্যন আহিব, পৰীক্ষাত আহিলে কি লিখিম, ন' ষ্টাডি দিছ চেপ্টাৰ ফৰ দ্য চেক অফ মানে আণ্ডাৰষ্টেণ্ডিং, ঠিক আছে, বুজিবলৈ চোৱা কি চায়েন্স কি হয়, ফিজিক্স কি হয়, ঠিক আছে। Hope you will enjoy reading this chapter as you enjoyed watching this video. Very soon I'll upload the second part of this video, okay. So তোমালোকে parallelly preparation start কৰি দিয়া আৰু মানে এইটো মনত ৰাখিবা কি NCERT কিতাপখন আমি ইগনোৰ কৰিবলৈ নাই, NCERT আমি একদম religiously follow কৰিব লাগিব, ঠিক আছে। So with this I end this video. My best wishes.